আমাৰ এই যেটো নবনির্মিত কার্যালয় আছে অন্যৰ কাৰণে এটা অফিচ বা এনেকুৱা ধৰণৰ হ'ব পাৰে কিন্তু আমাৰ কাৰণে মন্দিৰ প্ৰথমতে এইটো সমগ্র অসমবাসী ৰাইজক আমাৰ ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ মহিলা মৰ্চাৰ তৰফৰ পৰা দীপাৱলীৰ অলেখ শুভকামনা জনাইছোঁ আৰু লগতে কালী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিহেতু যোৱা 8 তাৰিখে আমাৰ বাজপেয়ী ভৱনটো উদ্বোধন কৰা হৈছিল গতিকে প্ৰথমটো আমাৰ ইয়াৰে দীপাৱলী হ'ব যিহেতু আমি আগতেও কৈছোঁ যে আমাৰ এই যিটো নবনির্মিত কাৰ্যালয় আছে অন্যৰ কাৰণে এটা অফিচ বা এনেকুৱা ধৰণৰ হ'ব পাৰে কিন্তু আমাৰ কাৰণে মন্দিৰ গতিকে আমি আজি বিভিন্ন ব্যস্ততাত যিসকল মহিলা আজি উপস্থিত আছে বতৰো বেয়া তৎসত্ত্বেও যিহেতু আমাৰ নিজৰ ঘৰটো গৈ পেলাই সজাব লাগিব গতিকে আজি আমি ভাৰতীয় জনতা পাৰ্টি মহিলা মৰ্চা যুৱ মৰ্চা এই মন্ত্ৰীৰ ক্ষেত্ৰত তেখেতসকলে জ্বলাব আৰু লগতে আমি আজি ইয়াতে ৰংগোলী ইয়াতে নৱনিৰ্মিত নিৰ্মিত কাৰ্যালয়ত বন্তি আৰু লগতে আমাৰ আলপনা এই গোটেইখিনি কৰি আছোঁ গতিকে সকলোকে শুভেচ্ছা জনাইছোঁ